এতিয়া অকণ ওলাই যাওঁ, সন্ধিয়ালৈকে ওলাইছোঁ আৰু, নহ'লে মানে কি হয় গাড়ীখন উলিয়ালে ইমান চাওঁ দেৰিকৈ ওলাইছোঁ, ফুৰি আহোঁগৈ অকণমান সন্ধিয়া সন্ধিয়া। আৰু আমাৰ ছোৱালীয়ে কি কৈছে ৰ'ব দেখোন, গোটেই কন্দা কটা হুলস্থুল। এই ছোৱালী আজি আমাৰ দিনটো নাই হোৱা, ঘৰটো বেলেগ পাইছে নে কি নাজানো, গৰমো বাৰু একদম, দিনটো খোৱা নাই, চিঞৰি আছে, ইমান কন্দাও নাই তথাপিও টোপনি নাই। মই ডিব্ৰুগড়, আই লাভ ডিব্ৰুগড়, ব্ৰহ্মপুত্ৰ পাৰলৈ আহা নিচিনা বাৰু। পৰিৱেশটো বৰ ধুনীয়া দেই, সঁচাকৈ এনেকুৱা সময়ত আহিয়ে ভাল লাগে ন। ব্ৰহ্মপুত্ৰ পাৰ বুলি কয় হয় নাই, দেখুৱাইছো নহয়, শুৱাই নাই ইয়াতে এইকেইটা আমাৰ জোন চাওক, ভাল লাগিছে ন, আকাশে নদীয়ে মিলি গৈছে, কিমান ধুনীয়া লাগিছে পৰিৱেশটো, সঁচাকৈ ধুনীয়া দেই। আৰু অকণ সোনকালে হ'লে অকণ হেৰিকে দেখিলো, তেওঁ নাহে মানুহটো নাহিলে, আমাৰ থাকি আহিলে, এতিয়া মিছ কৰিছোঁ, তেওঁ আহিব লাগিছিলে, এনেকুৱা জেগাত ভালো লাগে। আমি আহি তাৰপৰা ইয়াত সোমালোঁ, সেইখন এতিয়া উঠিবলৈকে মোৰ ভয় লাগিছে নহয়, ভৰিটো দিবলৈ দি পিনি গুচি যোৱা, ইয়াত ধৰি নাথাকে উঠিবলৈকে, এই সেই জনহঁত আমাৰ ওপৰ পালেগৈ, মইহে যাব পৰা নাই, পুতুককৈ উঠিলো ন, একো নাই উঠি দিয়া গুচি যাব, যেন তেনে উঠিলো আৰু দেই, মই গৈছিলো অলপতে, যাওঁগে দেই, সেইখন উঠিবলৈ মোৰ ভয়ে লাগিলে, আকৌ পালোঁ এখন, মই মৰিলোঁ আৰু, সেইখন উঠিবলৈ মোৰ ভয়ে লাগিলে, এখন মলৰ পৰাহে আকৌ বেলেগখনত সোমালোঁ দেই, সেইখনত আমাৰ উঠি ফুৰোতেই গ'লি ফালৰ পৰা সিফালে, লিফ্টতহে নামিব পাৰিছোঁ, আমাৰ পোৱালিকেইজনী দিব কাপোৰ ল'ব লাগিব, আমাৰ জনলৈ ল'ব লাগিব, আমি আহিছোঁ এইফালে KFC, এজনী কান্দিছে, আমাৰ আহি গ'ল খানা, এইটো ৰোল, এইটো আমেৰিকান ৰোল, কেনিবাই আহিছেগৈ, দিয়া খুলি দিছোঁ, ওলাই গ'ল, খুলিবই পৰা নাই যিখনে পাৰ্ক, আৰু আৰু এয়া চিকেন উইংছ ফ্ৰেঞ্চ ফ্ৰাই, এইটো জ্বলা জানুৱাৰীটো হেৰি
গরম বুঝ।